ৰাতিপুৱা 5টা বজাতে ইমান কুঁৱলি ওলাইছে আজি, ৰাতিপুৱাতে ওলালো আমি। তো মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি টোচি ফাৰ্মত গৈ আছোঁ, বৰ্তমান ৰাতিপুৱাতে ওলালোঁ, প্ৰায় 5টামান বাজি গৈছে। তো এতিয়া ওলালোঁ আৰু আজি মটৰ ব্লগিং নহ'ব, কেমেৰাটো যিহেতু মাউণ্টত লগোৱা নাই আৰু মই পিলিয়ন হিচাপে গৈ আছোঁ বৰ্তমান, আৰু টোচিবে চলাই আছে, মই বহি গৈ আছোঁ। আৰু আজি বাইক চলাওঁ নচলাওঁ সেইটো ঠিক নাই। আৰু বৰ্তমান চাওক কিমান ৰাতিপুৱাতে কুঁৱলি, বেলিটোও ভালকৈ দেখা পোৱা যোৱা নাই এতিয়ালৈকে। তো বহুত কুঁৱলি হৈ আছে আৰু অলপ পাছত ৰ'দ ওলাবই চাগে। আৰু আমি আহি আহি বৰ্তমান জাজি দলং পাই গ'লোহি, এয়া জাজি নৈ, আৰু বেলিটো ওলালে প্ৰায়, ৰ'দ ওলাই গ'ল আৰু গৰম হৈছে লাহে লাহে। আৰু আমি ক'ত গৈ আছোঁ মই বৰ্তমানলৈকে আপোনালোকক কোৱা নাই। আমি গৈ আছোঁ শিৱসাগৰ বৰ্তমান, আৰু কিহৰ কাৰণে গৈ আছোঁ লাহে লাহে আপোনালোকক জনাম। ভিডিঅ'টো চাই থাকক আগলৈকে আৰু চালে গম পাম আজি গম পাব আজি আমি ৰাতিপুৱা কিয় ওলালোঁ ইমান সোনকালে আৰু ক'ত গৈ আছোঁ কি কাৰণে গৈ আছোঁ সকলোবোৰ কৈ আছোঁ। ভিডিঅ'টো চাই থাকিব আপোনালোকে। আৰু আমি ভটিয়াপাৰ পালোহি বৰ্তমান, এয়া মোৰ সোঁফালে দেখিব পাইছে ভাস্কৰ জ্যোতি চিনেমা হলটো আছে সোঁফালে, আৰু এয়া ভটিয়াপাৰ পালোহি। আৰু ক'ত গৈ আছোঁ বৰ্তমান, আমি শিৱসাগৰ পাইছোঁ যিহেতু কৈছোঁ আপোনালোকক, এতিয়া ৰয়েল এনফিল্ডৰ ডিলাৰলৈ গৈ আছোঁ আমি। আৰু আজি এটা ৰয়েল এনফিল্ডৰ ফিলৰ পৰা এটা ৰাইড অৰ্গেনাইজ কৰা হৈছে, তো তাতে টৌচিবৰ লগতে মই আহিলোঁ যিহেতু মোৰ বাইক নাই আৰু মোৰখন ৰয়েল এনফিল্ড নহয়, অকল ৰয়েল এনফিল্ডহে যাব পাৰিব। তো সেইকাৰণে মই টৌচিবৰ লগতে আজি পিলিয়ন হিচাপে আহিছোঁ আৰু আজি যাম আমি এটা জেগালৈকে। তো ডিলাৰটো পালেহে আপোনালোকক মই ক'ম কোন জেগালৈকে গৈ আছোঁ। তো চাই থাকক লাহে লাহে, তো ছাছপেন্স দি আছোঁ আৰু অলপ অলপকৈ ক'ত যাম এতিয়ালৈকে আপোনালোকক সম্পূৰ্ণভাৱে কোৱা নাই। তো ৰয়েল এনফিল্ডৰ ডিলাৰটো পাবলৈ হৈছে, এয়া মোৰ বাওঁপিনে আছে ৰংঘৰ, আপোনালোকে দেখা পাইছেই। আৰু দেখিবলৈ ৰাতিপুৱা বেলি ওলাইছে আৰু কিমান ধুনীয়া লাগিছে জেগাটুকুৰা চাবলৈ। তো অলপ আগত গৈ পেলাই আমি ডিলাৰটো পামগৈ আৰু, বেছি দূৰ নাই এইখিনিৰ পৰা। তো আহি আহি ডিলাৰ ওচৰ পাই গ'লোঁ এইটো ডিলাৰ, আৰু দেখা পাইছোঁ যে কোনো আহিয়ে পোৱা নাই, এখন বাইক আছেহে অলৰেডি, দুখন আছে, তো কোনো অহাই নাই, কিমান দেৰিত মানুহ গোট খাই নাজানো আৰু। আহি ডিলাৰ পাই গ'লোঁ কিন্তু টাইমিং দিছিলে 6টা বজাৰ পৰা, কিন্তু বৰ্তমানলৈকে আহি পোৱা নাই, এজনে আহি পাইছে আৰু টৌচিফৰ মই আহি পাইছোঁ। কিমান দেৰিত ষ্টাৰ্ট হয় ৰাইড নাজানো, ইয়াৰ পৰা প্ৰথম ডিমলৈকে যাব বুলি আইটেনিখন দিছিলে, তাৰপাছত তাৰ আগলৈও যাম, ক'লৈকে যাম এতিয়াই নকওঁ। আৰু যিহেতু মই টৌচিফৰ লগত আহিছোঁ, চাওঁ আজি বাইক চলাওঁ নে নচলাওঁ। তো দেখাই দিছোঁ এইখন টৌচিফৰ ৰয়েল এনফিল্ড, আৰু এইখন আহিছে এইখন 350X, এইটো ৰয়েল এনফিল্ডৰ ডিলাৰ শিৱসাগৰৰ। তো চাওঁ বাকী মানুহ কিমান দেৰিত গোট খায়, এতিয়ালৈকে অহাটো নাই বেছি মানুহ, অলপ সময় লাগিব চাগে ইয়াৰ পৰা ৰাইড চাইড ষ্টাৰ্ট কৰোঁতে কৰোঁতে। তো ৰ সকলো গোট খালে আকৌ দেখাম কিমান কি কি বাইক আহিছে কি আহিছে। ঠিক আছে, 192 হৈছে ৰয়েল এনফিল্ডৰ আটাইতকৈ ডাঙৰ ৰাইড, অ'কে। এইটো মানে আপোনাৰ পুৰা হেৰিকে হয়, মানে গ্ল'বেলি হয়, অল অভাৰ ৱৰ্ল্ডত হয়। আপোনালোকৰ যিটো এইটো মই মানে ৰাইড ষ্টিকাৰ দিছোঁ নহয়, এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট। আপুনি যদি এইটো মানে লগায়ো ৰাখে নহয়, আপুনি এজন যে ভাল মানে কি মানে ৰাইডাৰ সেইটো হেৰি হেৰি হয়। ঠিক আছে, এইখন হৈছে ইণ্ডেনিটি বন্ড, ইয়াত আপুনি একচেপ্ট কৰিছে যে আপুনি কি মানে মাজতে কোনো মাদক দ্ৰব্য সেৱন নকৰে, ৰাইডৰ যিখিনি নৰ্ম আছে গোটেইখিনি আপুনি ফ'ল' আপুনি কৰিব, মানে যিকোনো হ'লে মানে যিকোনো এটা যদি আপোনাৰ যদি মানে আপুনি যদি অফেন্স আপুনি যদি কিবা হেৰি কৰে যিকোনো সময়ত মানে ডিলাৰশ্বিপ আপোনাৰ ৰাইডৰ পৰা আউট কৰিব পাৰে, সেইটো আপোনাৰ সম্পূৰ্ণ সুস্থম হৈছে। এখন ইণ্ডেনিটি বন্ড। তো লাহে লাহে লাইন আপটো ৰেডি হৈছে আৰু সকলো মানুহ গোট খালে, কিন্তু সময়টো বহুত দেৰি হৈ গ'ল, প্ৰায় 7:30 বুলিয়ে ক'বে, 7:22 হৈছে একজেক্টলি ক'বলৈ গ'লে। আৰু আজি মই ডেটটো কোৱা নাই কোনটো ডেটত আহিছোঁ, আজি হ'ল 26 ছেপ্টেম্বৰ। তো আজি ৰয়েল এনফিল্ডৰ পিনৰ পৰা এটা ডাঙৰ ৰাইড হয়, অল অভাৰ ইণ্ডিয়াত হয় বুলি কৈছে এইটো ৰাইড। তো কিহৰ কাৰণে হয় কি হয় সেইটো বিষয়ে মই সুধিম বাৰু লাহে ধীৰে, কিন্তু বৰ্তমান আপোনালোকক বাইকখিনি দেখাই দিওঁ কি কি বৰ্তমান লাইন আপত এতিয়ালৈকে বাইক আহিলে। তো এয়া নতুন ক্লাছিক 350 যোনখন নতুন আহিছে এইখন, আৰু এইখিনিত আছে কিনাৰত মিটিয়ৰ 350, এইখিনি হিমালয়ান আগৰ মডেলৰ, আৰু এইখন টৌচিফৰ 350 ষ্টেণ্ডাৰ্ড, আৰু এইপিনে এইটো মডেলটো একজেক্টলি কি নাম মই সেইটো ভালকৈ নাজানো, কিন্তু 350 হ'ব ৰয়েল এনফিল্ডৰ, আৰু এইটো ইউনিক মডেল। তেওঁলোকে টপ বক্স ছাইড বক্স সকলোবোৰ লগাই থৈছে, আৰু নতুন এখন হিমালয়ান আছে তাৰ ছাইডত, 350X আছে, আৰু এইখিনিত থাণ্ডাৰবাৰ্ড আৰু এখন আছে, আকৌ এইখিনিলৈ এখন মিটিয়ৰ আছে, বেকতো নতুন 350 ক্লাছিক এখন আছে, আৰু সেইপিনেও এখন 350 ক্লাছিক আছে, তাতো এখন 350 ক্লাছিক আছে। তো ভালেমান বাইক অলৰেডি ইয়াত গোট খালেই। তো আমি লাহে ধীৰে ওলাম, কিন্তু কিমান সময়ত ওলাম সেইটোহে ক'ব পৰা নাই বৰ্তমানলৈকে। আৰু এতিয়া বৰ্তমান সকলোৱে ষ্টিকাৰ লগাই আছে বাইকৰ কাৰণে,
গোটেখিনি আৰু ইয়া ৰাজুদা মই আগৰ পৰা চিনি পাওঁ তো ৰাজুদা হৰু কথা এটা সুধো আপোনাক আজি 26 তাৰিখে এই যোনটো ৰাইড কৰা হৈছে কিহৰ কাৰণে কি মানে মটিভ বা অন্য কি কথা কি হয় মই এনে কৈছো এটো হৈছে ৰয়েল এনফিল্ড আটাতকৈ ডাঙৰ ৰাইড ওৱান ৰাইড বুলি কয় এটো আমাৰ নট অনলি আসাম নট অনলি ইণ্ডিয়া এটো অল ওভাৰ ৱৰ্ল্ডত একেদিনাই ৰাইড কৰা হয় ওকে এটো আমাৰ অকল আপোনাৰ ডিলাৰশ্বিপ বুলি নহয় যিখিনি আমাৰ ৰাইডিং কমিউনিটি আছে তেওঁলোকে একেলগে কৰে তো ইয়াৰ কিছুমান আমাৰ কিছুমান মটো থাকে যেনেকৈ এবাৰ আমি কোচ লৈছোঁ প্লাষ্টিক ফ্ৰী ৰাইড তো আমি মানে ডিস্পজেল যিবোৰ বস্তু আছে যিবোৰ মানে ওৱান টাইম ইউজ প্লাষ্টিক আছে সেইবোৰ আমি নলওঁ সেইবোৰ আমি ইউজ আমি নকৰোঁ ছেকেণ্ড কথা হৈছে আমি মানে পানী বটল আমাৰ নিজৰ কি আপোনাৰ ৱাটাৰ বটল আমি কি লৈছোঁ আমি এতিয়া যিটো জেগা যাম মানে কি আপোনাৰ লিকাবালি তাত যদি আমি প্লাষ্টিক মানে কি আপোনাৰ প্লাষ্টিক পৰি থকা দেখোঁ এটা আপোনাৰ এৱেৰনেছৰ নিচিনা আমি তাত এইটো মানে কম তাত এটলিষ্ট এশজনে যদি আমাক যদি দেখে এশজনে দেখাৰ পিছত এটলিষ্ট দহজনেতো চেন্স এটা আহিব ভাল হ'ব আমাৰ এটা আমাৰ আমাৰ ৰয়েল এনফিল্ডত যিবোৰ আমাৰ ৰাইড আমি কৰোঁ প্ৰত্যেকটো নম্বৰ এটা আমাৰ কোচ এটা থাকে তো এবাৰ আমাৰ কোচ হৈছে মানে প্লাষ্টিক ফ্ৰী ৰাইড ঠিক আছে তো ৰাজুদাই ক'লে বাকী কিহৰ কাৰণে আজি ৰাইডটো কি মটিভ আৰু বাকী দেখিছে সকলোক দেখাইছে সকলোৱে ষ্টিকাৰ লগাই আছে বাইকত বৰ্তমান আৰু লাহে ধীৰে ইয়াৰ পৰা ৰাইডটো ষ্টাৰ্ট হ'ব তো ৰাজুদাই ক'লে আপোনাৰ অলৰেডি আমি ক'ত গৈ আছোঁ আমি লিকাবালি পিনে গৈ আছোঁ তো এতিয়া চাওঁ ষ্টিকাৰ লগাই আছে সকলোৱে তো ওৱান ৰাইডৰ ইয়াত ষ্টিকাৰটো লগাই দিয়া হৈছে 2021ৰ বাকী টোচিফ ষ্টিকাৰ লগালে নে তো টোচিফৰখনতো ষ্টিকাৰ লগোৱা হৈ গ'ল তো টোচিফৰ ইয়াত চাইডত লগালে এইটো ষ্টিকাৰ তো বাকী সকলোৱে ষ্টিকাৰ লগাই আছে বাইকত অলমষ্ট ৰেডিয়ে বুলি ক'ব পাৰি এতিয়া কিমানটা বজাত ইয়াৰ পৰা ওলায় সেইটোহে নাজানো ইয়াত ইউনিক ৰাইডাৰ্ছ কোন কোন আছে আমাৰ লগত কৰা নতুনকৈ মইতো প্ৰায় চিনাকি দেখিছোঁ ইউনিক ৰাইডাৰ্ছ প্ৰথম আমাৰ লগত অহা তোমালোকে অলপ ধ্যান দি মানে কিবা কথা এইটো হৈছে ৰয়েল এনফিল্ড ওৱান ৰাইড ৱৰ্ল্ডৰ আটাইতকৈ ডাঙৰ ৰাইড ৰয়েল এনফিল্ডৰ এইটো মানে ইয়াতে পাৰ্টিচিপেট কৰাটো বহুত মানে ভাগ্যৰ কথা অ'কে ছেকেণ্ড কথা হৈছে আমাৰ আমি বাইকাৰ্ছ নহয় আমি মানে ৰাইডাৰ হয় আমি কিছুমান নৰ্মছ কিছুমান ফ'ল' কৰোঁ ফাৰ্ষ্ট অফ অল আমি ইখন বাইকৰ পৰা ইখন বাইকৰ ডিষ্টেঞ্চ মিনিমাম 10 মিটাৰ ৰাখিম মিনিমাম যাতে ফ্ৰণ্টৰ বাইকখনে যদি ছাডেনলি ব্ৰেক এপ্লাই কৰে পিছখনে যাতে তাত গৈ মাৰি নিদিয়ে আৰু তোমালোকৰ বাইকখিনি সদায় এইটো ষ্টাইলত যাবা এনেকৈ নাযাবা অ'কে এনেকৈ যাবা যাতে ফ্ৰণ্টৰখনে যদি ব্ৰেক মাৰে সেইখনে তুমি অভাৰটেক কৰিব পাৰা আৰু কোনো কাৰণতে শ্ব' অফ নকৰিবা কোনোবা এখন বাইকক অভাৰটেক কৰা গাড়ীখন অভাৰটেক কৰা ফ'ল' কৰোঁ হস্পিটেলৰ ওচৰত হৰ্ণ ইউজ নকৰিবা কি মানে চাৰিআলিত অকল ফ্ৰণ্টৰখনে হৰ্ণ দিব বাকীখিনি নিজে চাই দিব অ'কে আৰু মূৰতকৈ আগত কোনো নাযাব সিমান টেগৰ পিছত কোনো যাতে নাহে মাজত থাকিবা অ'কে ঠিক আছে অ'কে হেপী ৰাইডিং তো লাইন আপ ৰেডি হৈ গ'ল ৰাজুদাই ব্ৰিফিঙো কৰি দিলে এতিয়া সকলো ওলাব ইয়াৰ পৰা ওলাই পেলাই তেল ডিপুত ৰখিব যাৰ যাৰ ফিল আপ কৰিবলৈ আছে ফিল আপ কৰি ল'ব তাৰপিছৰ পৰা আমাৰ ৰাইড ষ্টাৰ্ট হ'ব বাকী যিখিনি ৰাজুদাই ক'লে সেইধৰণে হ'ব আজি ৰাইডটো তো এতিয়া সকলোৱে লাহে লাহে ওলাব এজন এজনকৈ আহি ডিমৌ টাউন পালোহি এতিয়া ইয়াত অকণমান দেৰি ৰ'ব চাগে ক'ৰবাত ইয়াৰ ৰয়েল এনফিল্ড ডিলাৰটোৱে হয়নে নে ক'ৰবাত অন্য জেগাত চাহ তাহ খাবলৈ ৰয় সেইটো গম পোৱা নাই সেইটো ৰোৱা হ'ব তো আগত গোটেই আমাৰ বাইকখিনি গৈ আছে আমি অলপ বেগলৈ আছোঁ আৰু আমাৰ বেগতো এজন দুজনমান আছে আৰু যিহেতু আমাৰ সময়টো অকণমান দেৰি হৈ গ'ল সেইকাৰণে বহুত ভিৰ হৈ গ'ল জেগাবোৰ দেখিছে গোটেই মাৰ্কেট চাৰ্কেট খুলি গ'ল গাড়ী মটৰ ভিৰ হৈ গ'ল পূৰা এতিয়া ইয়াতকৈ সোনকালে আহিব পৰা হ'লে আৰু ভাল হ'লহেঁতেন
सो आई बगीबिल ऊपर पालोह तो इतना गोटे बेग बैक रखी आसे और तो बहुत भल लगे आने तौसिफ पाल नो रयल एनफिल्ड राइड नारे ना तो आको बार देखा दूँ बैक सको रखी आसे इतने एन एन तो सबे रखी से बता खासे सबे हवा खासे हाय यार राजदा आम मेन मानु ओह फटो तुली आज राजदा हाई कोई अपनी कले बहुत हाई कोई मात्र तुम कह मोर तो बहुत बढ़िया लगे मैं रयल एनफिल्ड नथक टोचिवर लगते बाकी सबे इपने फटो तुली आज सो एबार सबे हाई कोई दबके देखा दी एबार पद दी आस न बाकी सबके दूर आसो दूर आसो ऊर जब लगे बाकी के लगे बढ़िया बढ़िया मोर तो बेस भल लगे कारण मोर नाथक मैं आई रयल एनफिल्ड तो मोर बिराट भल लगे बाकी अपना भल लगे जगह टुकड़ा बिराट धुनिया और गोटे बैक देखा भले मान बैक आज आम तो यहन बिराट यूनिक लगे और बेसि भल लगे बाकी बोलते मोर एक बैक टप बक्स पेनियर सब लगे थोड़ा एन तो बाकी आज राइड तो कैनक लगे बढ़िया लगे अपना बढ़िया ने ठीक है सबरे भल लगे आई पे और एट दिन एने सकोबूरक पाले भल लगे बेलेग बेलेग मानु लग पाए बहुत दिन मूर भल लगे और बेलेग बेलेग जगह फुरी भल लगे तो एने बैकर एक्टा ग्रुपर विराटे भल लगे एक्सुअल किसान कथा जानवे पा जाए और किसान कथा शिक्षा पा जाए तो आज यहाँ रयल एनफिल्ड मोर प्रथम बार ये एक्सपीरियंस और आशा करूँ पास एलोर तो गोटे मैक्सिमाम रयल एनफिल्ड जी बैक आज सब ये लाइनअप सको बैके आए खाली एन दुन मिक्स इतना इंटरसेप्टर और 650 और जी टी 650 यह मिक्स यहाँ ना बाकी मैक्सिमाम बैके इतना आसे गोटे लाइनअप आपको देखा दिल गोटेखी मैं बैक तो एबार ब्रह्मपुत्र देखा दूँ बर्तमान शुक्र आसे तो शुक गल ब्रह्मपुत्र कपड़ा लेटेरा हूँ तो ये रास्ता मैक्सिमाम लेटेरा हूँ
এতিয়া মেইন জায়গাটো লাগে। তো আমি চেক গেটটা পালোহি, ইয়াৰ পৰা আগলৈ যাবলৈ দিয়ে নে নাজানো, কথা পাতি আছে সবে। তো এয়া সন্মুখৰ ফালে চেক গেট, ইয়াৰ পৰা যাবলৈ নিদিয়ে মোৰ বোধে, ঘূৰাই পঠিয়াইছে, ক'ল বেলেগ ৰাস্তাৰে যাব লাগিব নেকি। চেক গেটটোৰ পৰা ঘূৰাই পঠিয়াই দিলে, তো ঘূৰাই পঠিয়ালে মানে যোনটো ৰাস্তাটি আহিছিলোঁ সেই ৰাস্তাৰ অলপ আগতে এটা আৰু এটা সৰুকৈ ৰাস্তাত তললৈ নামি যাবলগীয়া ৰাস্তা এটা আছিলে। তো সেই ৰাস্তাটোৰে নামি আহিলোঁ, মই ভিডিঅ' একচুৱেলি এইটো কাৰণে কৰা নহ'ল কাৰণে ফোনটো কাৰণে নামি আহিলোঁ, অকণমান দেখুওৱা নহ'ল। তো এতিয়া এই ৰাস্তাটো গৈ আছোঁ, এইটো ৰাস্তা অলপ বেয়া আৰু এইপিনৰ পৰা গৈ আছোঁ যোনটোৰ পৰা আমি ইটাবালি স্পটটো পৰালে যাম বুলি, তো এই ৰাস্তাটোতে তালৈকে বৰ্তমান গৈ আছোঁ আৰু ৰাস্তা ভালেই, প্ৰায় ঠিক ঠাক ৰাস্তাই হয় এইটো। তো এইটোদি গৈ আছোঁ আমি এতিয়া ভিউ পইণ্টটোলৈকে। গৰমটো বাইকখন ৰাখিবলৈ ভাল অকণমান জেগা পালেই হ'ল, অলপ ছাঁ হ'লেই হ'ল, নহ'লে ঘূৰি আহি বাইকত ধৰিব নোৱাৰা হ'ম। আৰু ইমান গৰম পানী খাই খাইহে তত পাইছোঁ, অলপ জেগা পাইছোঁ, অলপ ছাঁ পাইছোঁ, বাইকখন ইয়াতে ৰাখি লওঁ কচিত আৰু। তো বহুত কষ্টৰ মূৰত পালোহি ৰাস্তা চাস্তা হেৰাই য'ত ত'ত গুচি গৈছিলোঁ, এতিয়া আহি পালোহি জেগাটো, নামি গৈ আছোঁ বৰ্তমান। অলপ আগতে আপোনালোকে ভিডিঅ'ত দেখিছিলে যোনখন দলং দি পাৰ হৈছিলোঁ, লোহাৰ দলং, তো তাৰ তলৰ যোনখন নদী দেখিছিলে, তো সেইখনলৈকে নামি গৈ আছোঁ বৰ্তমান। এইখন সন্মুখত দেখিব পাৰিছে চাগে নদীখন, তো নদী কিনাৰে কিনাৰে গৈ আছোঁ এতিয়া। জেগাটুকুৰা কিমান ধুনীয়া, চব তো ইমান দূৰ আহি পেলাই ইমান ধুনীয়া জেগা এটা পাইছোঁহি বৰ্তমান। সবেই মুখ চুখ ধুইছে, হাত ধুইছে, বাকী এইফালৰ পৰাও আহি আছে আমাৰ সকলো। তো সবেই আহি ফূৰ্তি কৰিছে নদীত, মই নামা নাই পানীলৈ, মই সবকে ৰেকৰ্ডহে কৰি আছোঁ এতিয়ালৈকে। এই চব এইফালে বহি আছে ছাঁহত, এইফালে তেওঁ ৰখি আছে, এইফালে ফটো তুলি আছে, চবেই ফূৰ্তি কৰিছে আৰু নিজৰ মতে। আজি বহুত দিনৰ মূৰত ওলাই আহিছে সকলোৱে, আৰু ৰয়েল এনফিল্ডৰ পিনৰ পৰা সকলো আহিছে, আৰু টচি বেয়া, ছাঁহত অকণমান আৰাম কৰি আছে, তাৰপিছত গৰম লাগিছে। তো আজি আহি ভাল লাগিছে, যিটো কাৰণে আহিলোঁ, মেইন ইয়ালৈকে আহিছিলোঁ, তো ইয়ালৈ অহা সেইটো সাৰ্থক হ'ল। মাজতে ৰাস্তাটো অলপ হেৰাই গৈছিলোঁ, আকৌ বিচাৰি মেলি পালোহি ইয়ালৈ। তো ভাল লাগিলে, ইয়াত অলৰেডি চবেই ফূৰ্তি চুটি কৰিছে, পানীত নামিছে, ফটো চটো তুলিছে, তুলি মানে ইয়াৰ পৰা ঘূৰি যামগৈ আমি আৰু। আৰু জেগাটুকুৰা বিৰাট ধুনীয়া, আপোনালোকে আহিব খুজিলে আহিব পাৰে এইটো জেগালৈ, তো বিৰাট ধুনীয়া জেগা। তো আমি ফুৰি মেলি ঘূৰি আহিলোঁ লিগাপালিৰ পৰা, এতিয়া আহি পেলাই মাইহাং বুলি ৰেষ্টুৰেণ্টখনত ৰখিছোঁ। তো ইয়াতে ভাত চাত খাই মেলি ইয়াৰ পৰা ওলাম আৰু, ভাত খাই লওঁ অকণমান আপোনালোকক দেখাম, তাতকৈ ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ, অলৰেডিয়ে বহুত দীঘল হৈ গ'ল ভিডিঅ'খিনি। তো এইখন মাইহাং, এইফালৰ পৰা দেখাই দিছোঁ এবাৰ। তো এতিয়া খানাটো খাই লওঁ, খাই পেলাই ভিডিঅ'টো সামৰণি কৰিম আৰু দীঘল নকৰোঁ। তো আমাৰ খানা চানা খাই পেলাই হৈ গ'ল, এতিয়া সকলো খানা খাওঁতে ভিডিঅ' ৰেকৰ্ড নকৰিলোঁ। তো এতিয়া সকলো ওলাইছোঁ, ঘৰলৈকে ঘূৰি যাম আৰু ডাইৰেক্ট, আৰু ক'তো নৰখোঁ, ষ্টপেজ দিলোঁ। তো চবৰ হৈ গ'ল, চব ৰেডি, টচি ৰেডি, এইফালে ৰেডি। তো বাই বাই, আজি ভাল লাগিলে সকলো লগত ৰাইড কৰি, নেক্সট টাইম লগ পাম, ৰাস্তাত লগ পাম তথাপিও, আৰু ইয়াতে ভিডিঅ'টো এণ্ড কৰিছোঁ। তো লগ পাই ভাল লাগিলে, বাই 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 বাই, ইয়াতে সবকে বাই বাই দিছোঁ, বাই বাই।
ভিডিওটো হেড কৰি তোমাৰ লাই লাগা সবকে বাই দিছো ইয়াত নেক্সট লগ পাম তো আপোনাক বাই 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 আকৌ লগ পাম ভিডিও আকৌ লগ পাম নেক্সট ৰাইড কেতিয়াবা লগ পালে ৰাজুদা পাই থাকিম আৰু কেতিয়াবা কেতিয়াবা বাকী এফালো বাই বাই সবকে তো বাই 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 নেক্সট লগ পাম কেতিয়াবা আকৌ বাই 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 তো আপোনাক বাই বাই ভিডিওটো হেড কৰি আছো ঠিক আছে তো সবকে দেখাই দিলো সবকে লগ পালো ভাল লাগিলে আজি ৰাইডটো কৰিবলে নেক্সট আকৌ কেতিয়াবা লগ পাম বুলি আশা কৰিলো সবকে তো ভিডিওটো ইয়াতে হেড কৰো আৰু দীঘল নকৰো যদি আপোনালোকে ইমানখিনিকে চাইছে আৰু কিবা যদিও ভাল পাইছে মই নাজানো কিমান দেখাব পাইছো কিমান নাই পৰা যদি অগমানো ভাল পাইছে ভিডিওটো তো চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ভিডিওটো বেলেগলৈকে শ্বেয়াৰ কৰিব যোনটো জেগাত গ'লো অলপকৈ দেখালোঁ আপোনালোকক আৰু আৰু ৰেকৰ্ড কৰিবলৈ একচুৱেলি মোৰ বেটেৰী ল' হৈ গ'লগৈ কেমেৰাত তো ইয়াতকৈ বেছি আৰু ৰেকৰ্ড নকৰোঁ তো মাহেঙৰ পৰাই মোৰ আজিৰ ভিডিঅ'টো ইয়াতে হেক কৰিছোঁ তো ইনষ্টাগ্ৰামৰ আইডিটো মই ইয়াত দি দিম তাতে মোৰ আজি যোনটো ৰাইড হৈছে তাৰ ফটো চটোখিনি ইয়াতে তাতে পাব আৰু মই আগতেও কৈছোঁ মই বাইকৰ ৱাক এৰাউণ্ড ভিডিঅ' দিওঁ আৰু সৰু সৰুকৈ ব্লগ দিবলৈ চেষ্টা কৰি আছোঁ তো সেইখিনিও চাব আপোনালোকে তো ইমানখিনি কৈ মোৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ তো বাই বাই